নিশ্চিতভাৱে চাওক, অসম ৰাজ্যৰ গ্ৰাম্য পটভূমিত অতীজৰে পৰা আছে এক বিশেষ ভূমিকা, আছে কিছু বিশেষ বৈশিষ্ট্য। আৰু আমি আজি উপস্থিত আছোঁ তামোলপুৰ জিলাৰ বৃহত্তৰ শ্ৰীজগুটি গাঁৱত। বৰ্তমান যান্ত্ৰিকতাৰ যুগৰ মাজতো গ্ৰাম্যাঞ্চলৰ যিটো পৰিৱেশ, সেই পৰিৱেশ ধৰি ৰখাৰ এক প্ৰয়াসেৰে এইখন গাঁৱত, এই অঞ্চলটোৰ জীয়ৰী মহিলাসকলে ইয়াত উপস্থিত হৈ তেওঁলোকে কৰিছে নাম প্ৰসংগ, আয়ত্ত কৰিছে সমাজৰ বিভিন্ন বিষয়বস্তু। মোৰ সহযোগে বৰ্তমান দেখুৱাব আবিৰ আচলতে অঞ্চলটোৰ নামঘৰৰ আচলতে কাষতে এক গ্ৰাম্য পৰিৱেশত তেওঁলোকে এনেধৰণে নাম প্ৰসংগ কৰিছে, তেওঁলোকে বিয়ানাম শিকিছে, দিহানাম গাই তেওঁলোকে এই মহিলাসকল ব্যস্ত হৈছে। কাৰণ অহা সময়বোৰত যাতে যি অত্যাধিক যি যাতে বা মোবাইলৰ লগত তেওঁলোকে জড়িত নহয়, ৰিলছৰ লগত জড়িত নহয়, তেওঁলোকে অসমীয়া সমাজ জীৱনৰ লগত কেনেকৈ জড়িত হ'ব পাৰে তাৰ এই প্ৰয়াসৰ বাবে তেওঁলোকে ইয়াত কৰিছে। মোৰ সহযোগে ইয়াৰ পৰিৱেশখিনি দেখুৱাইছে। অতি এক আধ্যাত্মিক পৰিৱেশৰ মাজেৰে সেই গাঁৱৰ মহিলা জীয়ৰীসকলে আজি বহুদিন ধৰি এনেধৰণৰ পদক্ষেপ তেওঁলোকে গ্ৰহণ কৰি আহিছে। যিসকল লোক আছে ইয়াত, আমি তেওঁলোকৰ সৈতে কিছু কথা পাতিবলৈ যত্ন কৰিম। আপুনি যদি কিছু যদি আগবাঢ়ি আহে, এই পৰিৱেশটো আপোনালোকে কি কাৰণে আৰম্ভ কৰিলে বা কি চিন্তা কৰি এনেধৰণৰ আয়োজন কৰিছে? এইটো পদক্ষেপটো হৈছে মানে কি, আজিকালি চবে মোবাইলত ব্যস্ত হৈ থাকে, যাতে মোবাইলত ব্যস্ত হৈ নাথাকে সেইকাৰণে এই পদক্ষেপটো লোৱা গৈছে। আবেলি সময়ত আমি নাম, বিয়া নাম এইবিলাক গাওঁ, যাতে নতুন প্ৰজন্মই এই বস্তুটো আগুৰি লৈ থাকে, সেই পদক্ষেপৰ কাৰণে আমি এইটো ব্যৱস্থা লৈছোঁ। কিমান দিন ধৰি কৰি আছে, কিমান মহিলা আছে ইয়াত? আজি ইয়াত নহ'লেও আমাৰ 400-500 মহিলা আছে। আপোনাৰ ধৰক এতিয়া বৰ্তমান ইয়াত 150 মহিলা আছে আৰু এনেকুৱা কামত সহযোগ কৰি আছে। চবেতো সময় নাপায় না। আমি দেখিছোঁ ইয়াত বিভিন্ন জাতি জনগোষ্ঠীৰ যি মহিলাসকল ইয়াত আছে, আৰু বৃহত্তৰ অসমীয়া জাতি গঠন কৰাত বা ভূমিকা, অগ্ৰণী ভূমিকা গ্ৰহণ কৰা বিভিন্ন জাতি জনগোষ্ঠীৰ মহিলাসকলে এনেধৰণে ইয়াত নাম প্ৰসংগ কৰি তেওঁলোকে ইয়াৰ যি পৰিৱেশখিনি, তেওঁলোকে ইয়াত এটা সুস্থ সমাজ গঢ়াৰ বাবে তেওঁলোকে ইয়াতে চেষ্টা কৰিছে। কি ক'ব, আপোনালোকৰ যিটো প্ৰয়াস আমি দেখিছোঁ, বৰ্তমানৰ যি ছ'চিয়েল মিডিয়াৰ যুগ, সামাজিক মাধ্যমৰ যুগৰ পৰা কিছু বিৰতি থাকি আপোনালোকে গ্ৰাম্যাঞ্চলৰ এই পৰিৱেশটো আপোনালোকে ধৰি ৰখাৰ এটা প্ৰয়াস কৰিছে, কি ক'ব? হয়, আমাৰ মানে এতিয়া আমাৰ যিখিনি আগৰ পৰম্পৰা আছিল সেইখিনি এতিয়া বিলুপ্ত হ'ব গৈ আছে। সেয়েহে আমি আমাৰ মহিলাসকলে প্ৰতি মাহৰ মানে প্ৰতি মাহে আমি এনেকৈ আমি আমাৰ দিহানাম আৰু বিহুনাম আৰু বিয়া গীত এনেকৈ আমি মানে আগৰ পৰম্পৰাটো আনিবৰ কাৰণে চেষ্টা কৰিছোঁ। লগতে আমাৰ যিখিনি আমাৰ কিশোৰ কিশোৰী আছে তেওঁলোকে মানে আমাৰ আগৰ পৰম্পৰাটো পাহৰি গৈছে, সেয়েহে আমি তেওঁলোকে যাতে এই আমাৰ আগৰ পৰম্পৰাখিনি বচাই ৰাখে তাৰ কাৰণে আমি এয়া প্ৰস্তুতি চলাইছোঁ, যাতে আমাৰ মহিলাসকল সবলীকৰণ হয়, আমাৰ কিশোৰীসকল সবলীকৰণ হয়, তাৰে আমি এটা প্ৰয়াস চলাইছোঁ। আমি শুনিবলৈ পাইছোঁ আপোনালোকে ইয়াতে অন্ধবিশ্বাস, কুসংস্কাৰ বা আনৰ লোকৰ কথা যাতে নুশুনি কেনেধৰণে সমাজ ৰক্ষা কৰিব পাৰে তাৰো আপোনালোকে ইয়াতে প্ৰশিক্ষণৰ দৰে দিছে। হয়, আমি মানে আমি আমাৰ মহিলাসকলক আমি খেলৰ জৰিয়তে আমি এটা প্ৰশিক্ষণ দিব বিচাৰিছিলোঁ, যে আমাৰ কিছুমান অন্ধবিশ্বাস মানে ধৰি লওক আমাৰ যদি কিছুমান যদি মানে ঘৰুৱা অসুবিধাত মানে পৰি কোনোবা ছোৱালী হওক ঘৰ বা আমাৰ মাইকী মানুহে হওক যদি ঘৰৰ পৰা ওলাই যায়, মানে আমাৰ মহিলাখিনি বুজি নোপোৱাকৈ মানে তেওঁৰ কাৰণে এটা বেয়া মেছেজ এটা পঠায়, যাতে তেওঁ মানে কথাটো ভালকৈ নুশুনাকৈ তেওঁ বেলেগ মেছেজ এটা পঠায়, যদি তেওঁ মামাকৰ ঘৰত যায় তেওঁ পলাই যোৱা বুলি এটা মানে বিবাদ কৰিব খোজে, সেইটো যাতে নহয় সেইকাৰণে আমি আমাৰ মহিলাসকলক আমি খেলৰ জৰিয়তে যাতে যিখিনি কথা তেওঁক অৱগত কৰিব, ৰাইজৰ আগত মেছেজ দিব, সেই কথাখিনি যাতে তেওঁ ভালদৰে জানি শুনি মানে মেছেজটো দিয়ে, আমি সেই কথা সেইকাৰণে আমি এটা খেলৰ জৰিয়তে তেখেতসকলক এটা মেছেজ দিব বিচাৰিছোঁ। ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু সহযোগে দেখুৱাব। এনেধৰণে তেওঁলোকে কেৱল নহয় হাতে হাতে তেওঁলোকে বাদ্যযন্ত্ৰ তেওঁলোকে লৈও তেওঁলোকে বাদ্যযন্ত্ৰ শিকাৰো তেওঁলোকে ইয়াত প্ৰয়াস কৰিছে। গাঁওখনৰ যিসকল মহিলা জীয়ৰীসকল আহিছে, কিছু যদি আগবাঢ়ি আহে যদি, বাইদেউ আপোনাৰ পৰা জানিব বিচাৰিছোঁ এই পৰিৱেশটো কি কাৰণে সূচনা হ'ল, আপোনালোকৰ মহিলাসকলৰ মনত কি ধৰণে সূচনা হৈছে? মনত সূচনা মানে আজিকালিৰ মহিলাসকলে প্ৰায়ভাগে যি মোবাইলত ব্যস্ত, ফেচবুকত সেইখিনি যাতে তেওঁলোকে তাত ব্যস্ত নহয়, আমাৰ এই সমাজখনৰ কামত আগবাঢ়ি আহক আৰু এনেকুৱা আমি নাম কীৰ্তনত তাৰপিছত বিহু নাম আদি কৰি তেওঁলোকে মোবাইলৰ পৰা অলপ বঞ্চিত হৈ আগবাঢ়ি অহাৰ কাৰণে আমাৰ এই প্ৰগ্ৰামবিলাক অনুষ্ঠানবিলাক পতা হয় আৰু।
ইয়াতে নবপ্রজন্ম আহিছে, আমি দেখিছো ইয়াতে কোন কোন ছাত্রী সকল ইয়াত আছে, তেওঁলোকক কি কোৱা হৈছে? তেওঁলোককো আমি কৈ আছো যে তোমালোকে আমাৰ লগত আগবাঢ়ি আহা, আমি যিখিনি হয়তো আমি এই বস্তুখিনি আমাৰ যিখিনি পৰম্পৰা প্ৰগ্ৰাম আছিল সেইখিনি আমি ইতিমধ্যে পাহৰি গৈছিলোঁ, এতিয়া আমি আৰু সেইখিনিক আমি আৰু মানে এই শিশুখিনিক লৈ সেইখিনি যাতে আমাৰ বৰ্তি থাকে সেইকাৰণে আমি এই অনুষ্ঠানবিলাক আয়োজন কৰি আছো আৰু ধন্যবাদ জ্ঞাপন কৰিছো। আৰু এয়াই আছিল তামোলপুৰৰ চিৰিজগুটি গাঁৱৰ এইসকল জীয়ৰী মহিলাসকলে এতিয়ালৈকে প্ৰয়াস কৰিছে, গাঁৱৰ আইতাসকলে তেওঁলোকে ইয়াত আহি তেওঁলোকক তামোল পাণ দিছে, যাতে গ্ৰাম্যাঞ্চলৰ যি পটভূমি অতীজৰ যি পৰম্পৰা সেই পৰম্পৰা যাতে অক্ষুণ্ণ হৈ থাকে, সামাজিক মাধ্যম নহয় বাস্তৱত তেওঁলোকে যুঁজ দিয়ক, তাৰেই এক সপোন ৰচনা কৰিছে এই অঞ্চলটোৰ যুৱতী মহিলাসকলে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।